নিউ বঙাইগাঁও ৰেলৰ ডবা মেৰামতি কৰা ৱৰ্কশ্বপত দুৰ্ঘটনা খন্তেক পূৰ্বে সংঘটিত হয় এই ভয়াৱহ দুৰ্ঘটনাটো আহত দুগৰাকীকৈ কৰ্মচাৰী আহত দুগৰাকী কৰ্মচাৰী ইতিমধ্যে নিউ বঙাইগাঁও ৰেলৱে চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে উল্লেখ যে ৰেলেৰে তেল পৰিবাহী টেংক মেৰামতি কৰি থকা অৱস্থাত টেংকৰ ভিতৰত গেছ সৃষ্টি হৈ বিস্ফোৰণ সংঘটিত হয়

পি এন এম মিটিং কৰোঁ চব জেগাতে আমি চেফটিটো লৈ পেলাই কৈ আহি আছোঁ কিন্তু আমাৰ ৱৰ্কশ্বপ এডমিনিষ্ট্ৰেচনে সদায় চেফটিটো এনেকৈ কম্প্ৰমাইজ কৰাৰ মানে চেষ্টা এটা চলি আছে যে প্ৰেছাৰাইজ কৰি পেলাই মানুহবিলাকক প্ৰেছাৰাইজ কৰি পেলাই কামটো আদায় কৰাৰ চেষ্টা চেষ্টা এটা চলি আছে আউটছৰ্চিঙৰ আমি বিৰোধিতা বহুতবাৰ কৰি আহিছোঁ এই যিটো আপোনাৰ টেংকি ক্লিনিং যিটো বি টি পি এন টেংক ক্লিনিঙৰ কামটো সেইটো আগতে আমাৰ যিটো এক্সিষ্টিং আমাৰ যিটো ৱৰ্কশ্বপৰ ষ্টাফবিলাক আছে সিহঁতে কৰিছিল আৰু ভাল কাম কৰি আছিল ভাল কাম কৰা স্বত্তেও আমাৰ মানুহক আঁতৰাই পেলাই সিহঁতে এইটো কণ্ট্ৰেক্টত আউটচ'ৰ্চত দিয়াৰ সিহঁতে এটা প্ৰচেষ্টা চলাইছে যোৱা এক বছৰ ধৰি এইটো আউটচ'ৰ্চত চলি আছে আউটচ'ৰ্চত চলি আছে যদি আউটচ'ৰ্ছে যদি আমাৰ মানুহকে যদি ভাল কাম কৰি দিব পাৰে তেতিয়া আমি হয়তো আমি ক'ব লগা অলপখিনি কম ক'লোঁ হয় বা ক'ব লগা আমাৰ নাথাকিলেও হয় মে বি ঠিক আছে কিন্তু যিটো চাইছোঁ যে এইটো এটা ব্লেক অইল বস্তু এটা ভিতৰত তাত টেংকিটো এই বি টি পি এন টেংকিৰ ভিতৰত থাকে এই ব্লেক অইল বস্তুৰ টেংকটো চাফা নকৰাকৈ আমাক যিটো মানুহ আছে সিহঁতক আমাৰ ষ্টাফক প্ৰেছাৰাইজ কৰি পেলাই এইটোত কাম কৰোৱা হৈছে এই কাম কৰোৱাৰ কাৰণে কি হ'ল ভিতৰত যেতিয়া বাহিৰত ৱেল্ডিঙৰ কাম হৈছে ভিতৰত এটা গেছ এটা ফৰ্ম হৈছে এই গেছটো ফৰ্ম হৈ পেলাই চেফটি ভাল্বটো ব্লাষ্ট কৰিছে ছেফ্টি ভাল্বটো ব্লাষ্ট কৰাৰ পিছত তাতে জুই লাগিছে ইন চাইড জুইয়ো লাগিছে বাহিৰত একেবাৰে যিটো এনভাইৰমেণ্টটো আছে একদম ধোঁৱা ধোৱা হৈ গৈছে আৰু এইটো বহুতেই একদম টক্সিক গেছ হয় এই গেছটোৰ কাৰণেহে মানে এজন মানুহ ওপৰত কাম কৰি আছিল য'তে গেছ হৈ যোৱাৰ কাৰণে সিহঁতে তাৰ পৰা মানুহটো পৰি গৈছে পরি যার তেখেতৰ ইঞ্জুরি হয়েছে ইতিমধ্যে আমি গম পাইছো যে আমার এসি এম এস এন বি মাধ্যমতে আমি গম পাইছো যে দুটা পেসেন্ট আমার ইয়াতে এডমিট আছে এই দুজনে আউট অফ ডেঞ্জার হয় আর এজন পেসেন্ট তিন নম্বর পেসেন্টও আছিল কিন্তু ইমান সিরিয়াস নহয় তেখেতে এটা আউট অফ ডেঞ্জার মানে তিনজনে কব গলে থার্ড পেসেন্ট তো আছে আর দুজন পেসেন্ট এটা আউট অফ ডেঞ্জার বলে আমি গম পাইছো তো আমি লৈ লো দিন মাতি আইছ এই এটা প্রমাণ যে আউটসোর্সিং হওয়ার পিছত মানে কামটোৰ কোৱালিটি কি আহে সেইটো এটা প্ৰমাণ এইটো চাব লাগে আৰু আমি কৈ আছোঁ যে মানে ভেকেঞ্চিবিলাক ফিল আপ কৰাৰ কাৰণে এই চি ডব্লিউ এম এ বা ৰেলৱে এডমিনিষ্ট্ৰেশ্যনে আমাক এই বাৰ বাৰ এইটো গান গাই আহে যে আমাৰ মানুহ কম মানুহ কম সেইকাৰণে এটা আমি এইটো আউটচ'ৰ্চ কৰিব গৈ আছোঁ কিন্তু আমি কওঁ আমি এনে এমপ্লইজ ইউনিয়নৰ পৰা আমি সদায় এইটো মাত মাতি আহিছোঁ যে যিকেইটা ভেকেঞ্চি আছে এই ভেকেঞ্চিকেইটা ফিল আপ কৰিব লাগে এই ভেকেঞ্চিকেইটা ফিল আপ কৰিলে আমাৰ মানুহে সবখিনি কাম কৰিব পাৰিব আমাৰ আউটচ'ৰ্চৰ কোনো দৰকাৰ নাই আউটচ'ৰ্চৰ কামত জরিওতে কি দেখা যায় এটু আজি আমি একটা প্রমাণ পাইছো কাম করে ভিটি ফ্যান যেটো আরকি যে তেল ট্যাঙ্কার আরকি এটল ব্ল্যাক অয়েল ওয়াক্সৰ ভিতৰত ওগনছ পোন তো এই ভিডিওটো একচুয়াল ওয়াশ কৰিব লাগে মানে বয়েলিং কৰিব লাগে বয়েলিং কৰি সাফা কৰি তাৰ কাম কৰিব লাগে কিন্তু আজি দিনটো এটো সাফা নকৰি কেনে এডমিশনতে কাম কৰাইছে সাফা কৰাৰ দায়িত্ব আছে দায়িত্ব এডমিশনৰ দায়িত্ব হয় হ্যাঁ এটো প্রাইভেট আউটসৰসিং দিছে আরকি বস্তু দা তো সিঁতে আগতে এসে কি না জানো কিন্তু যেহেতু আজি একটা ঘটনা ঘটি গেছে হ্যাঁ এটা হিস্টরিক্যাল ঘটনা হয়েছে আজি সিঁতের উপর কাম করে আসিল ওপর যেটা কাম করে কামট করে আসছিল করার পিছ তলের কিনা আর কাম হয়ে আসিল তো ভিতর গ্যেস ফ্রম হয়ে গেছে হ্যাঁ মিথুন গ্যাস ফ্রম হয়ে গেছে হওয়ার পিছতে এই তার ঢাকনটা ব্রাশ করে উপর পুরো কালাত ধোঁয়া ঐসে তার উপর যেটা মানুষ আছে সেটা গম পান গ্যাসের উপরের পুঁ তার ভর্তি ব্যথা পাইছে হাতত ব্যথা পাইছে গোলত কাটিছে ত' এইটো এডমিশ্যন লাগিলে যিটো লাগি আছে এতিয়া তিনিজন হৈছিল এজন অলপ ঠিক আছে সিহঁতৰ ইমান বেছি হোৱা নাই আমাৰ ইয়াতে আছে দুজন এতিয়া এডমিট আছে একজনৰ নাম হ'ল ৰায় আৰু এজন হ'ল বিন্দেশ্বৰ সিংহ বঙাইগাঁৱৰ পৰা ৰাতুল দেৱৰ টেক্স গুৱাহাটী